নট ভূপেন নামৰ এজন খেতিয়কে তাৰ পত্নী ৰুমীৰ লগত বাস কৰিছিল। ৰুমীৰ আ অলংকাৰ পিন্ধাৰ খুব চখ আছিল। তাই প্ৰায় নতুন নতুন গহনা কিনি কিনি পিন্ধিছিল। এদিন ভূপেনে পথাৰত কাম কৰি ঘৰলৈ আহি আছিল, তেতিয়াই সি ক'ৰবাৰ পৰা পায়েল বজাৰ শব্দ শুনা পায়। পায়েলৰ শব্দ শুনি ভূপেনে ভয় খাই যায় আৰু কি ভাবে, এইটো পায়েলৰ শব্দ ক'ৰ পৰা আহিছে? শুনিছো হাবিত ভূত জখিনী ঘূৰি ফুৰে বোলে। এই শব্দ ভুতুনি নহয়তো, পলা ভূপেন নিয়াৰ পৰা, নহলে তোক পালে ধৰিয়ে লব আৰু জখিনীয়ে। তাৰপিছত ভূপেন তাৰ পৰা পলাই ঘৰ পাইহি। ঘৰত ৰুমী খঙত বহি থাকে। ভূপেনে তাইক দেখি সোধে, আৰে প্ৰিয়তমা কি হ'ল, আজি পান খালা নেকি? মুখখন তোমাৰ ফুলি থকা নিচিনা লাগিছে যে। হ'ব যাওক আপুনি ইয়াৰ পৰা, মৰম চৰমটো নকৰে মোক, ধেমালি কৰিবলৈ আহে অকল। খং নকৰিবাচোন আৰু কোৱাচোন কি হ'ল, মইতো তোমাৰ প্ৰতিটো কথাই শুনো, কোৱাচোন কি লাগে তোমাক এইবাৰ। হয় হয় বৰ চব কথা শুনে মোৰ আপুনি, মিছলীয়া কৰবাৰ, কিমান দিনৰ পৰা কৈ আছো সোণৰ পাইল এযোৰ আনি দিবলৈ, আজিলৈকে আনি দিলেনে? গম পাই জানো গাঁৱৰ চব মহিলাৰ ওচৰতে আছে আৰু সিহঁতি মোক চবেই ঠাট্টা কৰে। তো কথাটো এইটো মানে, ঠিক আছে কালিলৈ মোৰ মহাৰাণীক সোণৰ পাইল আনি দিম মই, এতিয়া হ'বনে? তাৰপিছত পিছদিনা ভূপেনে জুৱেলাৰীলৈ গৈ সোণৰ পায়েল কিনি আনে আৰু ৰুমীক পিন্ধিবলৈ দিয়ে। ৰুমীয়ে পায়েলযোৰ পিন্ধি বৰ আনন্দিত হয়। পিছদিনা ৰাতিপুৱা ভূপেনে ৰুমীক পথাৰলৈ লগ ধৰে। ৰুমী আজি পথাৰত বহুত কাম আছে, আজি তুমিও মোৰ লগতে বোলাচোন, নহলে পথাৰলৈ অলপ সহায় কৰি দিবা মোক। তাৰপিছত ভূপেন আৰু ৰুমী পথাৰলৈ কাম কৰিবলৈ গুচি যায় আৰু ৰাতি হোৱাত সিহঁতি ঘৰলৈ উভতিবলৈ ধৰে। তেতিয়াই ভূপেনে পায়েলৰ শব্দ শুনা পায়। ভূপেনে পায়েলৰ শব্দ শুনি বহুত ভয় খায় আৰু ৰুমীক কয়, আৰে ৰুমী, তুমি এই পায়েলৰ শব্দ শুনা পাইছানে বাৰু? এনেকুৱা লাগিছে আমাৰ পিছে পিছে কোনোবা আহি আছে। আপোনাৰ লগততো ময়ে গৈ আছো আৰু ময়োচোন পায়েল পিন্ধি আছো, ইমান ভয় আঁতৰ আপুনি, ব'লক এতিয়া ঘৰলৈ যাওঁ। তুমি কথাটো ঠিকেই কৈছা ৰুমী, কিন্তু তুমি পায়েলযোৰ খুলি লোৱা, তাতে ৰাতি কথা, যদি চোৰ ডকাইতে পায়েলৰ শব্দ শুনা পায় সিহঁতি লুটি লৈ যাব আৰু আমাকো মাৰি পেলাব, যিহে দিন কাল বেয়া। ভূপেনৰ কথা শুনি ৰুমীয়ে ভয় খাই যায় আৰু পায়েলযোৰ খুলি লয়। কিন্তু যেতিয়া সিহঁত অলপ আগলৈ আগবাঢ়ে সিহঁতি আকৌ পায়েলৰ শব্দ শুনা পায়। পায়েলৰ শব্দ শুনা পাই সিহঁত দুয়োটা ৰৈ দিয়ে আৰু পিছফালে মূৰ কৰি চায়। তেতিয়াই সিহঁতৰ পিছত এডাল বহুত ধুনীয়া পায়েল দেখা পায়। বাহ, ইমান ধুনীয়া পায়েলডাল, এইডাল আপুনি দিয়া পায়েলযোৰতকৈও বহুতেই ধুনীয়া। ভূপেনে কিবা কোৱাৰ আগতে ৰুমীয়ে গৈ পায়েল পাত উঠাই লয় আৰু ভূপেনে দেখি তাইক কয়, আৰে ৰুমী কি কৰিছা তুমি এইবোৰ, এনেকৈ ৰাস্তাত পৰি থকা বস্তু নুঠাই। চুপ থাকক আপুনি, ইমান জ্ঞান দিব নালাগে, ইমান ধুনীয়া পায়েল পাত ৰাস্তাত পৰি আছে, পেলাই থৈ যাম নেকি, কি যে কথাবোৰ কয় আপুনি। ৰুমীক খঙত দেখি ভূপেন মনে মনে থাকে। সিহঁত ঘৰলৈ গৈ ৰাতি ভাত খাই শুই যায়। মাজ ৰাতি ৰুমীয়ে পটককৈ সাৰ পায় আৰু তাই পায়েল বজাৰ শব্দ শুনা পায়। এইটো পায়েলৰ শব্দচোন পাকঘৰৰ ফালৰ পৰা আহিছে, কোনোবা চোৰ সোমালে নি আকৌ, গৈ চাওঁগেচোন। তাৰপিছত ৰুমীয়ে উঠি যেতিয়া পাকঘৰৰ ফালে যায় তাই ভৰিত পানী নিচিনা কিবা লাগে, তেতিয়াই তাই পাকঘৰৰ লাইটটো অন কৰি দিয়ে। আৰে এইবোৰচোন তেজ, এইবোৰ ক'ৰ পৰা আহিল আকৌ? তেতিয়াই তাইৰ চকু ওপৰত পৰে, ওপৰত এজনী ভুতুনী ওলমি আছিল। ভুতুনীজনীক দেখি ৰুমীয়ে বহুত ভয় খাই যায় আৰু চিঞৰি চিঞৰি ভূপেনৰ ওচৰলৈ দৌৰি যায়। হেৰি উঠকচোন, সোনকালে উঠক, চাওকচোন এইবোৰ কি হৈছে, আমাৰ ঘৰত ভুতুনী সোমাল। ৰুমীয়ে জগায় যদিও কিন্তু ভূপেন নুঠে আৰু ৰুমীৰ খং উঠি যায়। ৰুমীয়ে ভূপেনক জোৰকৈ গুৰ মাৰি দিয়ে। এই মানুহজনৰ মানে শোৱাৰ বাহিৰে বেলেগ কাম নাই, ইয়াত মোৰ জান যাওঁ যাওঁ হৈছে আৰু তেওঁ নাক বজাই বজাই শুইছে। তাৰপিছত ৰুমীৰ গুৰত ভূপেন লৰালৰিকৈ উঠি যায়। আৰে কি হ'ল ৰুমী, এই ৰাতিখন তুমি কিয় ইমান চিঞৰিছা? হেৰি মই এতিয়া পাকঘৰত ভুতুনী এজনী দেখি আহিছো, সেইজনী ছাতত উল্টাকৈ ওলমি আছে। কি কথা কৈছা, ব'লা গৈ চাওঁগেচোন। তাৰপিছত ভূপেন আৰু ৰুমী পাকঘৰলৈ যায়। পাকঘৰত সকলো ঠিকে আছিল, যেনেকৈ একোৱেই হোৱা নাছিল। তুমিও যে দেই বৰ ভয়াতো ৰুমী, ক'ত আছে হা ভুতুনী, তুমি সঁচাকৈ মানুহ মাৰিবা কিন্তু আকৌ, ভয় খুৱাই। ক'ত আছে হা ভুতুনী, ক'ত আছে? কিন্তু ৰুমীয়ে একোৱেই নকয়। তেতিয়াই সিহঁতৰ সন্মুখলৈ ভুতুনীজনী আহি যায়। মোক বিচাৰি আছিল তহঁতি, ল
মই আহি কলো তহঁতৰ ওচৰলৈ আহি কলো মাতিছা যেতিয়া আহিব লাগিব তোমালোকৰ ঘৰলৈ আহি কলো মই তহঁতি মোক মাতি আছিলি মই আহি কলো এতিয়া মই তহঁতৰ আলহী মোক কিবা কিবি খাবলৈ দে আলহী শুশ্ৰূষা কৰ আকৌ জনীয়ে নিজৰ মূৰটো হাতেৰে দাঙি লয় আৰু সেইবোৰ দেখি ভূপেন আৰু ৰুমি অচেতন হৈ মাটিত পৰি যায় এটা কথা মই বুজি নাপাওঁ মোক দেখি মানুহবোৰ কিয় বেহুচ হৈ যায় মই কি ইমান ধুনীয়া নে পিছদিনা ৰাতিপুৱা ভূপেন আৰু ৰুমি চেতনা আহে ৰাতি হোৱা ঘটনাটোৰ পিছত ৰুমিয়ে বহুত ভয় খায় হেৰি মোক ইয়াৰ পৰা লৈ যাওক এই পুতনিজনীয়ে আমাক মাৰি পেলাব নাকান্দিবাচোন তুমি মই এতিয়াই গৈ গাঁৱৰ মানুহবোৰৰ লগত কথা পাতোঁগৈ ৰবা চাওঁচোন এই সমস্যাটোৰ পৰা কেনেকৈ সমাধান পাওঁ আমি নাই নাই আপুনি কাকো একো নক'ব আমি দুয়োটাই সমস্যাটোৰ সমাধান উলিয়াম গাঁৱৰ মানুহবোৰে যদি গম পায় আমাকে দুখ দিব তাৰপিছত পিছদিনা ৰাতি ভূপেন আৰু ৰুমি ঘৰৰ দৰ্জা খুলি ঘৰৰ বাহিৰলৈ গৈ বাহিৰত লুকাই থাকে ভুতুনীজনী ৰাতি আহে আৰু পায়েল পিন্ধি বাহিৰলৈ ওলাই যায় আজি ভয় পালোৱা দুটা ঘৰত নাই ঘৰেই পলাই গ'ল যেন লাগিছে ঘৰত পোৱা হ'লে মই সিহঁত দুটাক বনাই খালোহেঁতেন এতিয়া আকৌ বেলেগ চিকাৰ বিচাৰিব লাগিব তাৰপিছত ভুতুনীজনী গাঁৱত ঘূৰি ফুৰে ভুতুনীজনী যেতিয়াই খোজ কাঢ়ে তাই পায়েল জোৰৰ পৰা মধুৰ শব্দ আহে তেতিয়াই এটা মদাহীয়ে গছৰ তলত বহি থাকোঁতে পায়েলৰ শব্দ শুনা পায় কি ধুনীয়া শব্দ পায়েলৰ ঘুনুক ঘানা শব্দ এনেকুৱা লাগিছে কিবা চিনেমা শ্বুটিং হৈ আছে এনেকৈতো মাধুৰী দীক্ষিতেহে খোজকাঢ়ে এতিয়াই গৈ চাওঁগৈচোন মোৰ মাধুৰীক এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ গৈ চাওঁগৈচোন কোনেনো নাচি আছে মদাহীটোৰ গান শুনি ভুতুনীজনীও গান গাবলৈ ধৰে ভুতুনীজনী মদাহীটোৰ ওচৰলৈ যায় আৰু ভুতুনীজনীয়ে মদাহীটোক ডিঙিত ধৰি মাৰি পেলায় সেই সকলোবোৰ ঘটনা ভূপেন আৰু ৰুমিয়ে লুকাই চাই আছিল ৰুমিয়ে ভূপেনক কয় হেৰি এজনীয়েচোন মানুহবোৰ মাৰিছে এজনীয়ে আমাকো মাৰি পেলাব আমাকো সুধাই নেৰে এজনীয়ে তুমি ভয় নকৰিবা ৰুমি মই কিবা এটা কৰিম ৰবা পিছদিনা ৰাতিপুৱা ভূপেনে গাঁৱৰ মানুহবোৰক গোট খুৱাই আগদিনা ৰাতি আৰু সিহঁতৰ লগত হোৱা সকলো ঘটনাৰ কথা গাঁৱৰ মানুহবোৰক কয় যিবোৰ শুনি গাঁৱৰ ৰমেন নামৰ মানুহজনে কয় অ' ভূপেন ইমান ডাঙৰ সমস্যাত পৰি আছ আৰু আমাক এতিয়া কৈছ হা বৰ সোনকালে পৰ কৰি দিলিচোন নহয় অ' ৰমেন ভাই আমি ভাবিলো কি দুয়োটাই সমস্যাটো সমাধান কৰি ল'ম কিন্তু আমি নোৱাৰিলো তাৰপিছত গাঁৱৰ ইজন মানুহে কয় অ' ভূপেন মোৰ এনেকুৱা লাগিছে তহঁতি সেই পায়েলডাল যে উঠাইছিলি সেই পায়েলডালতে কিবা আছে যেন লাগিছে মোৰ কথাটো তই ঠিকেই কৈছ ময়ো সেইটোৱে ভাবি আছিলোঁ কোৱাহে নাছিলো আজিয়ে ৰাতি কিবা এটা কৰিব লাগিব সকলোৱে মিলি নহ'লে এই ভুতুনীজনীয়ে গাঁৱৰ বাকী মানুহবোৰকো মাৰি পেলাব তাৰপিছত ৰাতি গাঁৱৰ মানুহবোৰ ভূপেনহঁতৰ ঘৰৰ বাহিৰত লুকাই থাকে ভুতুনীজনী ৰাতি ভূপেনহঁতৰ ঘৰৰ ভিতৰৰ পৰা বাহিৰলৈ ওলাই আহে তাই খোজকাঢ়োঁতে পায়েলৰ শব্দ বাজি উঠে বাহ পায়েলৰ কি মধুৰ শব্দ পায়েলৰ শব্দটোৱে মোৰ মনটোক টানি নিছে ভুতুনীজনীৰ লগতে সেইফালে গুচি যাবলৈহে মন গৈছে মোৰ তেতিয়া ৰুমিয়ে কয় গুচি যোৱা ৰমেন লগতে পাবা তেতিয়া চুটুকাটো তুমি ভালকৈ আপুনিও দে নব ভাল কথা কয় আৰু মৰিবলৈ নাই গৈ আৰু দে মই তেতিয়াই ভূপেনে কয় কি হ'ল ভাই দিনতচোন বৰ কথা গাই আছিলি এতিয়া কৰ আকৌ কি কৰ ভূপেনৰ কথা শুনি ৰমেনে বহাৰ পৰা উঠি ভুতুনীজনী ওচৰলৈ যায় হে বিউটিফুল লেডি তোমাৰ ভৰিৰ পায়েলযোৰ কিন্তু বৰ ধুনীয়া আৰু তুমিও ইমান আচৰিত হৈ কি চাইছা আগে পিছে মোৰ নিচিনা স্মাৰ্ট ল'ৰা দেখা নাই নেকি তুমি তুমিও কিন্তু কম ধুনীয়া নহয় আকৌ
তুমি মুখত কি পাউডার লগোয়া কি কিম লগোয়া কোয়াসুন ভুতুনি জানি রমেনৰ কথা শুনি রমেনক কয় মই কি কথা কই বহুত ধুনিয়া নেকি হুনারিয়ে আসল হুন চিনিব পারে বুঝিছা চাও তোমাৰ ভৰি দুখন দেখুৱাচোন মই চাব বিচাৰো তোমাৰ ভৰি দুখন রমেনে ভুতুনিজনীর সন্মুখতে বহি দিয়ে আর ভুতুনিজনীও রমেনের কথাত ভুল গৈ নিজের ভরি দুখন রমেনের আগলে করে দিয়ে রমেনেও লড়ালড়ি কই ভুতুনিজনীর ভরি পায়েল জোর খুলি তাত গঙ্গা জল ঢালি দিয়ে আর পায়েল জোর জ্বলিবলৈ ধরে এইবোর কি কইছ হা তই জুই নিম সোনকালে যদি এই পায়েল জোর জ্বলি যায় ময়ো জ্বলি যাম ও মোর মরমর ভুতুনিজনী তুম মারিবর কারণে তো মই এবোর বুদ্ধি করিলু এতিয়া তুমি জুয়া গৈ দি বাই বাই তারপিছত ভুতুনিজনী জ্বলি ছাই হৈ যায় বা রমেন তুমি কিন্তু তান্ত্রিক বাবাতকৈও কম নহয় একো।